নমস্কাৰ, স্মাৰ্ট নেক্সলৈ স্বাগতম জনালোঁ। নিষ্ঠা ট্ৰেইনিঙৰ প্ৰথম দিনা আমি প্ৰি ট্ৰেইনিং ছাৰ্ভে বা প্ৰি টেষ্ট দিব লাগে। এতিয়া বহুতেই প্ৰি টেষ্ট দিব পৰা নাই, হয়তো নেটৱৰ্কৰ প্ৰব্লেম হ'ব পাৰে বা টেকনিকেল প্ৰব্লেমৰ কাৰণেও হ'ব পাৰে। তেনেকুৱা ক্ষেত্ৰত চিন্তা কৰাৰ প্ৰয়োজন নাই, আমি ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এটা লিংক দি দিম, সেই লিংকত ক্লিক কৰি আপুনি প্ৰি টেষ্ট দিব পাৰিব। এইখিনিতে এটা কথা কৈ লওঁ, বহুত টিচাৰে প্ৰি টেষ্ট নিদিয়াকৈ পোষ্ট টেষ্ট দিছে, গতিকে তেনেকুৱা নকৰিব। প্ৰথমতে ট্ৰেইনিঙৰ প্ৰথম দিনা প্ৰি ট্ৰেইনিং বা প্ৰি টেষ্ট দিব আৰু ট্ৰেইনিঙৰ শেষৰ দিনা মানে ষষ্ঠ দিনা পোষ্ট টেষ্ট দিব। এতিয়া ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত যিটো লিংক দিম, সেই লিংকটোত ক্লিক কৰাৰ লগে লগে আপুনি এই পেজটোত আহি উপস্থিত হ'ব। এইটো হৈছে নিষ্ঠা ট্ৰেইনিঙৰ প্ৰি টেষ্টৰ অফিচিয়েল পেজ। ইয়াতে আপুনি দেখিবলৈ পাব, ইয়াতে চাওক চাইন ইন টু কণ্টিনিউ, আপুনি ইয়াতে লগ ইন কৰিব লাগিব বা চাইন ইন কৰিব লাগিব। আপোনাৰ যিটো ইমেইল আইডি আছে সেই ইমেইল আইডিটোৰে ইয়াতে প্ৰথমতে আপুনি ইয়াতে ইমেইল আইডিটো দি দিয়ক আৰু তাৰপিছত পাছৱৰ্ডটো দি লগ ইন কৰিব লাগিব। লগ ইন কৰাৰ পিছত এখন আমি ফৰ্ম দেখিবলৈ পাম, প্ৰি ট্ৰেইনিং ছাৰ্ভে আসাম টিচাৰ্ছ এণ্ড স্কুল হেডছ। ইয়াতে প্ৰথমে আমি দিব লাগিব ইমেইল এড্ৰেছ, আমাৰ ইমেইলটো ইয়াত বহুৱাই দিব লাগিব। তাৰপিছত আহিলে নেম, আপোনাৰ নামটো ইয়াতে শুদ্ধকৈ দিব। তাৰপিছত আহিলে ডেজিগনেশ্যন আপোনাৰ এছিষ্টেণ্ট টিচাৰ বা হেড টিচাৰ যিকোনো যি হয় সেইটো দি দিলেই হ'ব। তাৰপিছত আহিলে ডিষ্ট্ৰিক্ট, আপোনাৰ ডিষ্ট্ৰিক্টটো কি হয় সেইটো ছিলেক্ট কৰিব। তাৰপিছত আহিলে ভেনু, আপুনি কোনটো চেণ্টাৰ বা কোনখন স্কুলত ট্ৰেইনিং লৈছে বা ল'ব সেই স্কুলখনৰ নামটো ইয়াতে দি দিব। তাৰপিছত আপুনি নেক্সটত ক্লিক কৰিব লাগিব। নেক্সটত ক্লিক কৰাৰ লগে লগেই প্ৰি ট্ৰেইনিঙৰ যি 40টা কুৱেশ্যন আছে সেই 40টা কুৱেশ্যন দেখিবলৈ পাব। এই 40টা কুৱেশ্যনৰ উত্তৰ দিব লাগিব। এই 40টা কুৱেশ্যনৰ কেনেদৰে উত্তৰ দিব লাগে এইটো মই আগৰ ভিডিঅ'ত আলোচনা কৰিছোঁ, গতিকে আপোনালোকে আগৰ ভিডিঅ' চাই ল'ব পাৰে কেনেদৰে প্ৰি টেষ্টৰ কুৱেশ্যনৰ এনচাৰসমূহ দিয়ে। ইয়াতে সেই আটাইখিনি আৰু কৈ নাথাকোঁ, নহ'লে ভিডিঅ'টো বহুত দীঘল হ'ব। তাৰপিছত এই 40টা কুৱেশ্যনৰ এনচাৰ দিয়াৰ পিছত আপুনি ইয়াতে দেখিব বেক আৰু নেক্সট বুটন, ইয়াতে আপুনি নেক্সটত ক্লিক কৰাৰ লগে লগে আপুনি ইয়াতে দেখিব প্ৰি ৰেটিং স্কেল ফৰ ছেল্ফ ৰিফ্লেকশ্যন। ইয়াতে কেইটামান কুৱেশ্যন থাকিব, এই কুৱেশ্যনকেইটা আপুনি টিক মাৰ্কেৰে এনচাৰ দিব লাগিব। এনচাৰ দিয়াৰ হোৱাৰ পিছত আপুনি ইয়াতে বেক আৰু ছাবমিট অপশ্যন দেখিব, ইয়াতে ছাবমিটত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰাৰ লগে লগে আপোনাৰ প্ৰি ট্ৰেইনিং ছাৰ্ভে কমপ্লিট হ'ব আৰু ইয়াতে আপুনি এটা মেছেজ দেখিবলৈ পাব, ইয়োৰ ৰেছপঞ্চ হেজ বিন ৰেকৰ্ডেড। মানে আপুনি যদি এই চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক আৰু এনেধৰণৰ ভিডিঅ' সকলোতকৈ আগত পাবৰ কাৰণে এই টিলিঙা বুটনটো টিপি দিয়ক আৰু ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।